হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল, মোৰো ভাল। আৰু আপোনালোকৰ সকলোকে মই প্ৰিয়ংকা কালেকশ্যন চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ আজি চাদৰৰ কালেকশ্যন, ঘৰতে বোৱা। ইয়াৰ দিশ আৰু বাণী হৈছে মাছাজ খুটা, আৰু ইয়াৰ যিটো পাৰি আৰু ফুল সেইটো হৈছে মুগা কালাৰত। খুব ধুনীয়া হয় ফুলটো, আৰু দিশ আৰু বাণীটো কৈ দিলোঁ মাছাজ খুটা। আৰু ইয়াৰে যিটো ফুল সেইটো চব খুব ধুনীয়া হয়। আপোনালোকে গলৰ গামোচাটো বব পাৰে, মেখেলাটো বব পাৰে, আৰু চাদৰৰ পটিও বব পাৰে। এনেকৈ কৰি আপোনালোকে ডিজাইনবোৰ ধুনীয়া ধুনীয়াকৈ কৰি ল'ব পাৰে, যদি মানে কালেক্ট কৰি ল'ব পাৰে। মই যিবোৰ দিছোঁ, চাদৰ মেখেলা হওক, চাদৰৰ হওক, আৰু যিটো বাৰণ সেইটো কাণফুলি ডিজাইনত খুব ধুনীয়া লাগে দেখিবৰ কাৰণে। আৰু যিটো মাজৰ ফুল সেইটো আপোনালোকে কালাৰ চেঞ্জ কৰি দিব পাৰে, গোটাকেইটা বেলেগ বেলেগ কালাৰ দিলেও ধুনীয়া লাগিব। আৰু এইটোকে যদি আপোনালোকে এঠাক কৰি পেলাই অকণমান মানে জেগা ৰাখি পেলাই এঠাক এঠাক কৰে, সেইটো ডিজাইনটো বেলেগ হ'ব আৰু খুব ধুনীয়া লাগিব। আৰু কাণফুলি ডিজাইনটো গোটা ফুল হয়, ফিৰুৱা ফুল আধাখিনি দিয়াৰ কাৰণে লাগিছে যে এইটো কাণফুলি টাইপ খুব ধুনীয়া হয়। আৰু বাৰণটো মোৰ খুব ভাল লাগে। চ' এইখন ওপৰফালে ফুল চুল নাই, একেবাৰে তলত চিম্পল আৰু। চ' আপোনালোক কেনেকুৱা লাগিল কমেণ্ট কৰিবলৈ নাপাহৰিব। আজি প্ৰথমখন লৈ আহা আপোনালোকৰ ওচৰলৈ চাদৰখনৰ, আৰু এইখন হৈছে ছেকেণ্ডখন। আৰু ইয়াতে বাৰণটো সৰু সৰু ওলোৱা সোমোৱা আৰু জাষ্ট তেনেকৈ দি পেলাই, আৰু যিটো পাৰি সেইটো হৈছে ৰেড কালাৰত, আৰু এনেকৈ ৰেড কালাৰ পাৰি খুব ৰেড মানে কফি কালাৰ দিয়া হৈছে। আৰু ইয়াতো যিটো আঁচু সেইকেইটাও কফি কালাৰ দিয়া হৈছে। আৰু ইয়াতে যিকেইটা ফুল মানে কি আৰু এনেই জাষ্ট ওলোৱা সোমোৱা যে সেইটো ডিজাইন এনেকৈ কৰি পেলাই বনোৱা হৈছে। চ' আপোনালোকে এনেকৈ ডিজাইন কৰি কৰি বুব পাৰে। আৰু এইখিনি ডিজাইনখিনি যে যিখিনি এইখিনি দিয়া হৈছে ইয়াতে, সেইখিনি ডিজাইনখিনি একেবাৰে ওপৰত কৰা হৈছে, দেখুৱাম বাৰু। আৰু এইটোও জাষ্ট কাটা নিমকি টাইপ ওলোৱা সোমোৱা এনেকৈ আৰু একেবাৰে ইজি হয়। এনেকৈ ডিজাইন কৰা হৈছে ব্লেকত গ্ৰীণত তেনেকৈ ৰেড মিলাই পেলাই, আৰু এনেকৈ কেইটামান আঁচু দিয়া হৈছে সেয়া ডিজাইন কৰি। এইখিনি যে দেখুৱাইছিলোঁ সেইখিনিয়ে ছেম ওপৰত কৰা হৈছে। আৰু এনেকৈ কৰিলে এনেকৈ কৰি কৰি আপোনালোকে ডাঙৰো কৰিব পাৰে, গোটেই চাদৰখনো কৰিব পাৰে, সৰু সৰু গোটা দিব পাৰে। চ' এইখন আজি আপোনালোকলৈ লৈ অহা ছেকেণ্ডখন চাদৰ, আৰু এইখনো মাছাজ খুটাই হয়। কেনেকুৱা লাগিল কমেণ্ট কৰি পেলাই নাপাহৰিব। আৰু এইটো ফুলটো চব বহুত ইজি হয়, চাগে ফুলৰ চানিকেইখন নিদিলোঁ আপোনালোকে জানিবই। এয়া দুডাল ওলোৱা সময়ত এনেকৈ কৰি ডিজাইন আপোনালোকে বহুত বেলেগ বেলেগ ডিজাইন কৰি আপোনালোকে লগাব পাৰে। চ' এইখিনিয়ে এইখন চাদৰখনৰ ফুল, ওপৰৰ ফালে একো ফুল চুল দিয়া নাই, এইখিনিয়ে একো ফুল দিয়া নাই ওপৰত। চ' কেনেকুৱা লাগিল কমেণ্ট কৰিবলৈ নাপাহৰিব দেই ছেকেণ্ডখন চাদৰ। আৰু এইখন হৈছে থাৰ্ডখন। এইখন আগতে যে প্ৰথমখন দেখুৱালোঁ সেইখন একে খুঁটিতে লগোৱা হয় মুগা কালাৰ, ইয়াৰ মানে এবাৰ ধোৱা হৈছে ন চাদৰখন, সেইটো কাৰণে এই চব মানে দাগ লগা নিচিনা হোৱাৰ কাৰণে ধুই দিয়া গৈছিলে, আৰু কালাৰ মানে ফুলৰ কালাৰটো লাগি গৈছে। আৰু এইখন চাদৰো খুব ধুনীয়া, ইয়াৰ বাৰণটো সেইটোতকৈ এইটোত বেলেগ আকৌ, এয়া চাওক। আৰু এইটো আপোনালোকে বহুততে তুলিব পাৰে এনেকুৱা ফুলবোৰ, আৰু এইটোও ফিৰুৱা ফুলেই হয়, আপোনালোকে ডাঙৰ কৰিও কৰিব পাৰে। আৰু চাদৰ এনেকৈ বগা চাদৰবোৰ বেছি ডাঙৰ দিয়া নাযায়ে আমাৰ, এনেকৈ এঠাক এঠাক তুলি পেলাই থোৱা হয়। চ' এইখন আপোনালোকলৈ লৈ অহা আজি তৃতীয়খন চাদৰ, কেনেকুৱা লাগিল কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু ওপৰৰ ফালে এইখনো ফুল চুল নাই, এইখিনিয়ে। চ' আপোনালোকক মই চাগে নেক্সট ডে ফুলৰ চানিকি দিম, চ' আপোনালোকে চাবলৈ নাপাহৰিব। যদি এডিটিং কৰা হৈ যায় দি দিম বাৰু, নহ'লে কাপোৰৰ ভিডিঅ'ই লৈ আহিম। আৰু এইখন হৈছে লাষ্ট গ্ৰীণ কালাৰৰ পাৰি, আৰু এইখনো দীঘে বানিয়ে মাছাজ খুটাই হয়, গোটেইকেইখনে মাছাজ খুটা হয়। আৰু ইয়াৰ বাৰণটো চাওক একেবাৰে চিম্পল হয়, সেইকেইখন অলপ বেছি ধুনীয়া বাৰণটো। আৰু ইয়াৰে যিটো ফুল সেইটো পাত এনেকৈ চাগে আপোনালোকে মোৰ গামোচা ডিজাইনবোৰ দেখিছে। চ' এইখন আজি আপোনালোকলৈ লৈ অহা মোৰ প্ৰিয়ংকা কালেকশ্যনৰ আজি লাষ্টখন চাদৰ, কেনেকুৱা লাগিল কমেণ্ট কৰিবলৈ নাপাহৰিব আপোনালোকে। চ' আকৌ আপোনালোকলৈ লৈ আহিম মই নতুন নতুন ভিডিঅ'জ, ফুলৰ চানেকি হলছ ভিডিঅ'জ, সেইবোৰ চাবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তেতিয়াহ'লে ভিডিঅ'টো আজিলৈ এইখিনিয়ে, পুনৰ নতুন ভিডিঅ' লৈ আকৌ আপোনালোকক লগ পাম। চ' আজিলৈ টাটা, বাই বাই।